এইটো শুদ্ধাৰ হ'ব যে মোৰ নালাগে সেইটোৱেইটো দুখ মোৰ সেই দুখটো অন্তত লৈ যাবগৈ লাগিব মই নাজানো ভৱিষ্যতে যদি কিবা হয় কিহৰ দুখত জৰ্জৰিত ৰাজেন গোহাঁই কি দুখ লৈ যোৱাগৈ কথা কৈছে ৰাজেন গোহাঁই ইয়াৰ উত্তৰ বিচাৰিবলৈ উভতিব লাগিব 18 আগষ্টলৈ জনতা ভৱনত মুখ্যমন্ত্ৰীৰ ব্যক্তিগত সচিবক সাক্ষাৎ কৰি প্ৰাক্তন সাংসদ ৰাজেন গোহাঁয়ে কেবিনেট মৰ্যাদা ত্যাগ কৰি কৈছিল মই ডিলিমিটেশ্যন খুব সুন্দৰ হৈছে ভাল হৈছে কিন্তু ইয়াত এটা ৰহস্য আছে ষড়যন্ত্ৰমূলকভাৱে নগাঁও লোকসভা সমষ্টিটো নগাঁওবাসী ৰাইজক ভিক্টিমাইজ কৰা হৈছে কাৰ পৰিচনাত কি উদ্দেশ্যে কি লক্ষ্যৰে কৰা হৈছে সেইখিনিতো আমাক জনাব লাগিব ইমান সুন্দৰকৈ ইমান চব তুমি কৰিছা সেই চিত্ৰটোক কিয় তুমি এনেকৈ বুমেৰাং কৰিলা আৰু ইমান কাটি কুটি যতে মতে অ'ত ত'ত কৰিছে তাৰ বিহাইণ্ডেই মানে বিহাইণ্ডত কি ইণ্টেনশ্যন আছে সেইটোতো জানিব লাগিব অসমৰ ৰাইজে হ'লোঁ আজিও বহুতে নাজানে অসমৰ ৰাইজে ভাবিছে কি আগৰ নিচিনাই আছে এইটো 70 বা 65% মুছলিম হৈ গ'ল 35% হিন্দু আছে দুখ এইটোৱেই হিন্দু সুৰক্ষিত নহয় নগাঁও ৰাইজৰ প্ৰতি দুৰ্ঘৰ অন্যায় কৰা হৈছে নগাঁওবাসী নগাঁও লোকসভা অন্তৰ্গতসমূহ হিন্দু সমাজৰ প্ৰতি দুৰ্ঘৰ অন্যায় হৈছে সেইটো মই আজিও কৈছোঁ আগলৈও কম সদায় কৈ গৈ থাকিম আৰু সেইটোৰ পৰা মোক কোনো আঁতৰাব নোৱাৰে আৰু বহুত কথা আছে মই নকওঁ আৰু ইমান নক'ব এইটো দুখ আছে এই কথাকেইটা মঙলবাৰে নিশা অসম বিজেপিৰ প্ৰভাৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি বৈজন জয় পাণ্ডাক পুনৰ ক'লে ৰাজেন গোহাঁয়ে কইনাধৰা পাহাৰত জয় পাণ্ডাক সাক্ষাৎ কৰি ৰাজেন গোহাঁয়ে নিজৰ মনৰ কথা কৈ ক'লে অনুভৱী মানুহ আৰু দলটো ক্ষতি হোৱাটো মই নিবিচাৰোঁ কোনো ক্ষেত্ৰতে আৰু সেইকাৰণে মই কৈছোঁ যে দল ক্ষতি হ'বলৈ গৈ আছে যাতে সেইটো নহয় দলটোক সুৰক্ষিত কৰি ৰাখক আৰু দলটো সুৰক্ষিত থাকিলে অসমীয়া জাতিও সুৰক্ষিত বুলি ভাবিয়ে কৰিছিলোঁ দলটো গতিকে দলটো সুৰক্ষিত ৰাখিবৰ কাৰণে যিখিনি ক'ব লাগে মই কৈছোঁ কিন্তু ৰাজেন গোহাঁৰ মনৰ কথা ৰাষ্ট্ৰীয় নেতৃত্বই শুনিব নে এলাগি হৈ পৰি থাকিব ৰাজেন গোহাঁই 24ৰ নিৰ্বাচনৰ পূৰ্বে একত্ৰিত বিৰোধীক ৰুধিবলৈ বিজেপিয়ে এই ক্ষোভ অসন্তুষ্টিবোৰ নাইকিয়া কৰি আগবাঢ়িব নে গোহাঁইৰ দৰে নেতাক অচল মুদ্ৰা বুলি চুকত পেলাই থ'ব ব্যুৰ' ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ